হেল্ল' ভাই ভনী কলটো কি খবৰ গম পাওঁ ভালে আছে সেইকাৰণে এই ভিডিঅ'টো প্লে কৰিছে নহয় জানো এই ভিডিঅ'ত তেনেকৈ একো বিশেষ জেগাত নাযাওঁ কিন্তু তেনেহ'লে ভাবি আছে কিয় ভিডিঅ'টো চাম অবভিয়াছলি কিয় নাভাবিব ৰ'বহে এই ভিডিঅ'ত মই আৰু মোৰ লগৰকেইটা এটা জেগাত যাম আৰে অলপ আগত ক'লে দেখোন একো মানে বিশেষ ভিডিঅ' নহয় চিল মাৰিব যামে তো ভাবিলোঁ আপোনালোকক ঘৰত বহি কিয় বৰ খোৱা তে ব'ল আৰে ব'লা ব'লকে যি কি নহওক লেটছ ষ্টাৰ্ট দ্য ভ্লগ সেইটো ধুবি গা হ'ল ধুবি নহ'লে তাতে যাব পাৰি হা নে ওপৰত যাবি ওপৰত যাব ব'ল ওপৰত যাব পাৰি বনভোজ খাই আছে বনভোজ ইয়াৰ পৰা দিতি কি লাগে তোক টকা দে টকা নাই পইচা আছে চলব না যা লৈ যা যা লেক্স সুশীল নাযাবি লেক্স মাৰিছ মই 90 কেজি মাৰিছোঁ মনত আছে স্কুলত যে বানপানী সোমাইছিলে আমাৰ জুতি মাৰি এনে কাটি আছিলে আৰু ডুবি গৈছিলে এনে ডুবি গৈছে 3 বছৰত পালি আৰু ভিডিঅ' চালে মোক বজাবই হা তুমি এনেকুৱা কৈছিলা মোৰ বিষয়ে ছোৱালী ভৰি লাগি আছে নুমচুম নাই রে ভাই যা আমার 3টা নুমচা ভাই ক্লিন পারছে সাফা সুতরা থাকো ਹੱਸਦੇ ਚਿਹਰਿਆਂ ਦਾ ਮਤਲਬ ਇਹ ਨਹੀਂ ਹੁੰਦਾ ਕਿ ਉਹਨਾਂ ਨੂੰ ਕੋਈ ਤਕਲੀਫ ਨਹੀਂ ਹੁੰਦੀ ਉਹਦਾ ਮਤਲਬ ਇਹ ਹੁੰਦਾ ਕਿ ਇਹਨਾਂ ਨੂੰ ਤਕਲੀਫਾਂ ਨਾਲ ਡੀਲ ਕਰਨਾ ਹੁੰਦਾ गाड़ी धोई बाने में दर्द है गाड़ी धोई जाएंगे ये भी घुमाई दिले तार पे साइड पे पागल में बाल आए ड्राइव उठाने में अबे लगाई दिसे तो ए बे भांगी दिसे भांगी सेटल लगाई दे कुंबा कोसनो क्या करना देना ब्रो कितने देना बे जना में हम भी मुर्शिद है ना सोशल डाइट हो ऐसे पर अभी हाथे दिसे तो कर दिए एक्सपर्ट नेटवर्क আছে হ্যাঁ নাজানো নাই দুইটা আছে উপর যাবে নি একদম টপত বল যাও বল কৈছিলি খৰ পৰা একদম পানী আহে তাতে লৈ যাবি এটা কি হৈ গ'ল ब्लॉगिंग इथे अप्लाई जाबो केला गार से रिकॉर्ड कर अरे बता दो वन मोर रोक ना रोक म गामोसे तो उলাই बोल আমি পাথর বই খাম আগত পাথরলে বই খা নামি যা তলত মই তো ধুই খাম গা মই পেনও আনিছো এক্সট্রা তো আনিছো পেন হাফ পেন এইটো আপেন ভিজাই দিলে আপেন এক্সট্রা কিয় আনি যা পড়ছে নাকি স্যার পড়া দেন না বলি পড়া এটো ভিজাই দিম এটো খুলি কেন ট্ৰেক পিনি গুছি যাম লেভেল আছে ইমান কাপোৰ লেতা নকৰো কাপোৰ
ইমানে কাপোৰে নিপিন্ধে লেতেৰা কৰিম বুলি ভাই গামছা বেগতে ৰাখবে এতিয়া লাগিলে ওলাই ল'বি ওলাই লওঁ বোলে কেনে ওলাই লৈছোঁ ভাই সুশীল বল কিবা আজি কেনেকুৱা লাগিব আজি এতিয়া সোমাম পানীত আমি আহিছে কি তোৰ ভাই কেনেকুৱা লাগিব ক পুৰা খালী হৈ আছে এতিয়া মজা ভাবিছে মই যাক মাৰো লগত চাবি হেৰাইছিলে চশমা হেৰাইছিলে যোন চশমা দেখা পাইছে এইটো পানী ডুবি গৈছিলে মোৰ ডুবি গৈছিলোঁ দেন এতিয়া যাই আছোঁ দেখিব পাইছে আমি ওলাইছোঁ এতিয়া ক'ত পাৰ্কিং কৰিবি বন্ধ কৰি দিওঁ গাড়ীটো ভয় লাগি গৈছে ভাই এইটো নাই আছে টাকলা কৰিম এতিয়া বল কি তোক টাকলা কৰিম তাতে নালাগে ভাই বলবো আজিৰ এই সূৰ্যৰ অন্তিম পোহৰৰ সৈতে বিদায় লৈছোঁ।